নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্যটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৱে? আশা কৰোঁ সকলোৰে খবৰ ভাল নহয়নে? দেখিছানে আজি একদম চাদৰ মেখেলা পিন্ধি ভিডিঅ'টো ষ্টাৰ্ট দিছোঁ। মানে আজি আমাৰ নামঘৰতে আছে বৰসবাহ, তালৈকে ওলাই আহিছোঁ মানে ওলাই আহিলোঁ আৰু। তো সেইফালে দেখিছোঁনে মা খুৰী গৈ আছে। তো আজি নামঘৰৰ পৰা অকণমান ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম, সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আৰু যিসকল ভিডিঅ' মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বোলো তেতিয়াহ'লে এইখিনি ব্লগটো আৰম্ভ কৰোঁ। গৰম দিনত চাদৰ মেখেলা পিন্ধাটো বৰ টান কাম হয় দেই, ইমান বেছি গৰম উঠে। আৰু আজি যি ৰ'দ, পূৰা গৰম উঠি গৈছে। তো গৈ আছোঁ, নামঘৰ পামগৈ আৰু অলপ দূৰ আছে। নামঘৰ পৰাই আপোনালোকক লগ পাই আছোঁ আৰু দেখাইছোঁ নামঘৰত কি কি হয়। ঠিক আছে, চাই থাকিব ভিডিঅ'টো। নামঘৰ আহি পালোহি, কিন্তু ডাঙৰ মানুহৰ আগত ভিডিঅ' কৰি থাকিবলৈ যিহেতুকে বেয়া লাগে, সেয়েহে আগতীয়াকৈ কৈ দিছোঁ। তো ভিতৰত বেক কেমেৰা দি ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম, চাই থাকক। এয়া নামঘৰত চাকি জ্বলালোঁ আৰু এতিয়া নাম শুনি আছোঁ। এতিয়া যিহেতুকে নামঘৰত দেখাবলৈ বৰ বিশেষ নাই, সেয়েহে ভাবিছোঁ আপোনালোকক এটা ফেচ পেক দেখাওঁ, চাই লওকচোন আপোনালোকে। নামঘৰলৈ যোৱাৰ আগতে ভাবিছোঁ স্কিনত কিবা এটা ব্যৱহাৰ কৰোঁ, তাৰ কাৰণে এয়া মই ফেচ পেক বনাই আনিলোঁ। আৰু আজি মই যিটো ফেচ পেক আপোনালোকৰ আগত বনাই দেখাম, এই ফেচ পেকটো আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ পিছতে বনাই ব্যৱহাৰ কৰিব পাৰিব। আৰু ৰিজাল্টটো ইমান ধুনীয়া হয় নহয়, আপোনালোকে এবাৰ ব্যৱহাৰ কৰিলে গম পাব। আৰু কিহে বনাইছোঁ এই ফেচ পেকটো তাক জানিবলৈ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। তো এয়া মই ফেচ পেকটো লগাই ল'লোঁ। আজি ফেচ পেকটো বনাবৰ কাৰণে ব্যৱহাৰ কৰিম বৰ্তমান সময়ত প্ৰচুৰ পৰিমাণে পোৱা এটা ফল, যিটো হৈছে আম। এয়া মই এখন পিহনাৰ সহায়ত আমখিনি পিচি লৈছোঁ, যিহেতুকে কম পৰিমাণে মই ব্যৱহাৰ কৰিম। আপোনালোকে ইচ্ছা কৰিলে মিক্সিত পিচিও ইয়াৰ পাল্পখিনি উলিয়াই ল'ব পাৰে। এয়া মই প্ৰায় 2 চামুচৰ পৰিমাণে আমৰ পাল্প উলিয়াই ল'লোঁ। এতিয়া মই এইখিনিৰ লগতে ব্যৱহাৰ কৰিম 1 চামুচৰ পৰিমাণে পিঠাগুড়ি আৰু ব্যৱহাৰ কৰিম 1 চামুচৰ পৰিমাণে চন্দনৰ গুড়ি। যদিহে আপোনালোকৰ গৰম দিনতো স্কিনখন শুকান হৈ থাকে, তেতিয়াহ'লে আপোনালোকে 1 চামুচৰ পৰিমাণে মৌজুলো ব্যৱহাৰ কৰিব পাৰে। আৰু গোটেইখিনি মিহলি কৰিবৰ কাৰণে কোনো ধৰণৰ মই পানী নাইবা অন্য বস্তু ব্যৱহাৰ কৰা নাই। আৰু এয়া আমাৰ ফেচ পেক ৰেডি হৈ পৰিল। আজি আমি এই ফেচ পেকটো বনাবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ আম। আমত প্ৰচুৰ পৰিমাণে পোৱা যায় ভিটামিন চি, যিয়ে আমাৰ স্কিনখন বগা কৰিব, আমাৰ স্কিনখন উজ্জ্বল কৰিব আৰু আমাৰ স্কিনখন মইশ্চাৰাইজ কৰি ৰখাত লগতে হাইড্ৰেট কৰি ৰখাত সহায় কৰিব। আৰু আমি পাৰ্লাৰত গৈ দামী দামী ফ্ৰুইট ফেচিয়েলবিলাক কৰাও নাই বা ঘৰলৈ ফ্ৰুইট ফেচ ৱাছ বা ফ্ৰুইট ফেচ পেকবিলাক কিনি আনো নহয়নে? কিন্তু আপোনালোকে যদি এনেকৈ বতৰত পোৱা যিবিলাক ফল মূল, সেই ফল মূলবিলাক ব্যৱহাৰ কৰি এনেকৈ ফেচ পেক লগাই ব্যৱহাৰ কৰে, তাৰ যিটো বেনিফিট আপোনালোকে দুগুণে পাব। সেয়েহে আপোনালোকে এবাৰ এনেকুৱা ধৰণৰ ফেচ পেকবিলাক ব্যৱহাৰ কৰি চাব। আৰু দিছোঁ ফেচ পেকটোত পিঠাগুড়ি অৰ্থাৎ চাউলৰ গুড়ি, যিয়ে আমাৰ স্কিনত থকা যিখিনি ডেড স্কিন চেল অৰ্থাৎ যিবিলাক মৃত কোষ আছে বা মৃত ছাল আছে, সেইখিনি দূৰ কৰাত সহায় কৰিব। আৰু আমাৰ নাকৰ ওচৰত চাবচোন কেতিয়াবা বগা বগা বা কলা কলা অকণ ফুট ফুট নিচিনা হৈ যায়, যাক কোৱা হয় ব্লেক হেড আৰু হোৱাইট হেড। সেই ব্লেক হেড আৰু হোৱাইট হেডখিনিও দূৰ কৰাটো সহায় কৰিব। আৰু দিছোঁ চন্দনৰ গুড়ি। চন্দনৰ গুড়িয়ে আমাৰ স্কিনখন বগা কৰিব। আপোনালোকৰো যদি প্ৰখৰ ৰ'দৰ কাৰণে ছানটেন হৈ যায় অৰ্থাৎ কলাৰ ৰং মুখত পৰি যায়, সেই কলা ৰং দূৰ কৰিবৰ কাৰণেও আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰিব পাৰে। এয়া দেখিছেনে মোৰ ফেচ পেকটো লগোৱা প্ৰায় হৈয়ে গৈছে। এতিয়া মই এইখিনি প্ৰায় 10 বা 15 মিনিট সময়ৰ কাৰণে এনেকৈ মুখত শুকাবলৈ ৰাখিম। আৰু যিহেতুকে ইয়াত পিঠাগুড়ি দিছোঁ, সেয়েহে ধোৱাৰ সময়ত অকণমান এনেকৈ চাৰ্কুলাৰ মোচনত মুখখন মাছাজ কৰি দিম। তেতিয়া কি হ'ব, আমাৰ স্কিনত থকা যিখিনি ডেড স্কিন চেল সেইখিনি আঁতৰি যাব। তাৰপিছত মই আপোনালোকক ৰিজাল্টটো দেখাই আছোঁ, চ' চাই থাকিব ভিডিঅ'টো। চাওক, ফেচ পেকটো মই ধুই আহিলোঁ আৰু স্কিনখন কিমান বেছি চাফা আৰু বগা লাগিছে নহয়। আৰু স্কিনলৈ খুব ধুনীয়া এটা উজ্জ্বলতাও আহিছে, লগতে একদম পূৰা মইশ্চাৰাইজিং লাগিছে। চ' আপোনালোকেও এবাৰ এই ফেচ পেকটো ঘৰত ব্যৱহাৰ কৰি চাব। আকৌ ঘূৰি আহোঁ নামঘৰলৈ। দেখিছেনে এয়া প্ৰসাদ খোৱাৰ সময় হৈ গ'ল। চ' সেই গাইছ, আমাৰ প্ৰসাদ খোৱা মেলা হৈ গ'ল। আৰু আমাৰ ঘৰৰ ওচৰত দাদা এজনে মোক সদায় এনেই কৈ থাকে যে মোক ভিডিঅ'ত নুলিয়াও, তো এয়া উলিয়াই দিছোঁ। কৈ দে কিবা এটা কওক। এয়া মই খাইছোঁ দেই, গাখীৰ নাই খোৱা, আলু গুটি আদা মিঠাতেল দি খাইছোঁ। আৰু চেনেলটো বিষয়ে কিবা এটা কওক আকৌ। আমাৰ ভণ্টিৰ চেনেলটো আপোনালোকে পৰাপক্ষত ছাবস্ক্ৰাইব কৰি দিব। আমাৰ ভণ্টিৰ চেনেলটো ভিউৱাৰ্ছ হ'লেই, আপোনালোকে আদৰি লৈছে বাৰু, আৰু যেন আকৌ নতুনকৈ যেন আদৰি লয়। ধন্যবাদ। ঠিক আছে, এতিয়া ঘৰ যাওঁ, ঘৰ গৈ আপোনালোকক লগ পাই আছোঁ।
A few moments later. ঘৰ আহি পাই গ'লোহি এতিয়া কাপোৰ কানিবিলাক চেঞ্জ কৰি লওঁ বহুত বেছি গৰম উঠিছে আৰু জানেনে আমাৰ নামঘৰত যেতিয়াই বৰসবাহ পাতে যেতিয়াই ভাওনা পাতে তেতিয়াই মানে বৰষুণ দিয়ে আজিও দুজাকমান বৰষুণ দিলে তো বৰষুণ দিয়াৰ কাৰণে বেছি মানে ভুৰভুৰীয়া গৰম এটা উঠি গৈছে তো সেয়াই কাপোৰ কানিবিলাক সলাওঁ আৰু যদিহে ভাওনালৈ যোৱা হয় তেতিয়া আপোনালোকক দেখাম বাৰু যদি যোৱা নহয় আৰু তেতিয়াহ'লে আৰু কি হ'ব আৰু দেখাবতো নোৱাৰোঁ তো সেয়াই কাপোৰ কানিবিলাক সলাই লওঁ তাৰপিছত অকণমান ৰেষ্ট লওঁ কথা পাতি আছোঁ বাৰু আপোনালোকৰ লগত 6 hours later. হেল্ল' এভৰিৱান কি কৰি আছে আপোনালোকে এতিয়া সময় হৈ গ'ল দেখিছেনে 9:50 প্ৰায় 10 বাজু আৰু ওলাই আছোঁ ভাওনা চাবলৈ যাবলৈ একেবাৰে ইচ্ছা নাছিলে যাবলৈ কিন্তু খুৰা ল'ৰা-ছোৱালীকেইটা ইমানেই লগ ধৰিছে মানে মুনিবা ওলাবা সেয়েহে আৰু নোযোৱাকৈ থাকিব পাৰিনে মায়েও কৈছে বল বোলে যাওঁ আৰু বহুত বছৰ হ'ল মই ভাওনা চোৱা নাই কিজানি 6-7 বছৰমান হৈ গ'ল নেকি ভাওনা চাবলৈ নোযোৱা আৰু এবাৰ মানে আমাৰ লোকেলখিনিয়ে ভাওনা কৰা নাই মানে ভাৱৰীয়া যিখিনি লোকেলখিনি নহয় পইচা দি আনিছে মানে তো ভাল হ'ব বুলি কৈছে সেয়েহে বোলো যাওঁ আৰু সেয়া মাও ওলাই আছে আৰু মা ওলাই থকা সময়তে মই বোলো ভাবিলোঁ ভিডিঅ'টো যিহেতুকে আধৰুৱা হৈ আছে অকণমানকৈ ষ্টাৰ্টটো দি দিওঁ আৰু ভাওনাত গৈ দেখাই থাকিম আপোনালোকক সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব ঠিক আছে বলক তেতিয়াহ'লে একেবাৰে নামঘৰৰ ভিতৰত লগ পাই আছোঁ নামঘৰ যোৱাৰ আগতে আমাৰ পল্টনটো চাই লওক এবাৰ আপোনালোকে আৰু এয়া নামঘৰ আহি পাই গ'লোহি অলপ পিছতে সূত্ৰ ওলাব আৰু আপোনালোকক দেখাই থাকিম বাৰু আপোনালোকক কোৱা হোৱাই নাই নহয় ভাওনাখনৰ নাম হৈছে বামন অৱতাৰ আৰু গোটেই ভাওনাখন আপোনালোকক দেখুৱাবলৈ যিহেতুকে সম্ভৱ নহয় কাটি কুটি অকণমানকৈ দেখাইছোঁ আৰু মোৰ যিখিনি ভাল লাগে সেইখিনি দেখাইছোঁ যেনেকৈ এই অসুৰৰ যিটো পাৰ্ট সেইখিনি ভাল লাগে তো আপোনালোকে ভাওনাখন এনজয় কৰক